Okay guys, good morning. I will tell you. তো তেখেতৰ বিদেহী আত্মাৰ চিৰসুখতি কামনা কৰিছো আৰু আপোনালোকে জানে আমাৰ হৈখব জড়িত হৈছিল তেখেতৰ লগত আৰু এনেকুৱা বহুত আছে জ্যেষ্ঠ অভিনেতা যিসকলৰ লগত আমাৰ হৈখব জড়িত হৈছিল আমি কাদম্বৰি কোনে চোৱা আপুনি চাইছো মই চাইছো ককাদেৱ দা নাতি ল'ৰা এইবিলাক কিমান কি আমাৰ হৈখব জড়িত হৈছিল বাৰু যি কি নহওক তেখেতৰ আত্মাৰ চিৰসুখতি কামনা কৰিছো তো আৰু অপবচাবিলাক চলোৱাৰ আগত অলপমান চাই ল'ব লাগে বোলে বস্তুটো সঁচা হয়নে নহয় সেইটো বাৰু গ'লে বাৰু দিয়ক আৰু